নমস্কাৰ, হিমাচ হবি চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে মই লৈ আহিছোঁ চিকেন ম'ম'জৰ ৰেচিপি। সেই ৰেচিপিটো আচলতে মোক যোৱাবাৰ আহোঁতে ডাঙৰ বাই শিকাই থৈ গৈছিলে আৰু বহুত আমি ফূৰ্তি কৰিছিলোঁ। সেই ভিডিঅ'টো ভাগিনজনীয়ে তাইৰ চেনেলত আপলোড কৰি থৈছে। কিমান আমি ফূৰ্তি কৰিছিলোঁ আপোনালোকে যদি চাই, মই ডেছক্ৰিপশ্যন বক্সত তাৰ লিংকটো দি থ'ম, চাব পাৰিব। এই ৰেচিপিটো ষ্টিমাৰ নোহোৱাকৈ সহজতে বনাব পাৰি, আপোনালোকেও ঘৰত চেষ্টা কৰি বনাব পাৰিব আৰু নিশ্চয় ভাল পাব ৰেচিপিটো। যিহেতু বতৰ ডাৱৰীয়া এইখিনি আৰু ক'ভিডৰ ছিজন, গতিকে এই ছিজনতো জালুক এনেকুৱা বস্তু খাব লাগে। গতিকে আপোনালোকেও ঘৰতে বনাই এই ৰেচিপিটো ল'ৰা ছোৱালীৰ লগতে নিজেও জুতি ল'ব পাৰিব। আৰু ভিডিঅ'টি চাই ভাল পালে আপোনালোকে মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, কাৰণ এতিয়ালৈকেও মোৰ ভিডিঅ' চোৱাৰ প্ৰায় 72% মানুহে ছাবস্ক্ৰাইব কৰা নাই, গতিকে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। আৰু লগতে ন'টিফিকেশ্যন বেলটো অল কৰি থ'ব, যাতে তেতিয়াহে মোৰ আহিব লগা ভিডিঅ'বোৰ পাই থাকে আপোনালোকে সময়মতে। এতিয়া আহক ৰেচিপিলৈ যাওঁ। এয়া ষ্টিমাৰ নোহোৱাকৈ বনোৱা চিকেন ম'ম'জ, খাবলৈ খুব টেষ্টি হয়। প্ৰথমে মই 6-7 জোখৰ চিকেন ইণ্ডাকশ্যনত বইল কৰিবলৈ লৈছোঁ। আপোনালোকে গেছতো বইল কৰিব পাৰিব। তাতে সামান্য নিমখ দি দিছোঁ আৰু প্ৰায় 3-4 মিনিটমানৰ পাছত চিকেনখিনি সিজি যোৱাত মই বন্ধ কৰি দিছোঁ ইণ্ডাকশ্যন। এতিয়া এটা মিক্সি বাতিত মই চিকেনকেইডোখৰ লৈ লৈছোঁ। মন কৰিব যাতে চিকেনকেইডোখৰত সাৰ লাগি নাথাকে। আৰু প্ৰায় 2-3 ছেকেণ্ডৰ বাবে মিক্সিটো চলাই ল'ম। সম্পূৰ্ণ গুড়ি কৰি নলওঁ, চিকেনখিনি অকণমান ডাঙৰকৈ ৰাখিম। এয়া মোৰ চিকেনখিনি মিহি কৰা হৈ গ'ল। এতিয়া এটা বাতিত মই 1.5 কাপ ময়দা লৈ লৈছোঁ। তাতে মই সামান্য নিমখ দি দিছোঁ আৰু ভালদৰে সানি লৈ তাত অকণমান ৰিফাইন তেল দি দিছোঁ। এতিয়া আটাইখিনি ভালদৰে মিক্স কৰি মই তাত কুহুমীয়া গৰম পানী অলপ অলপকৈ দি মিশ্ৰণটো সানি লৈছোঁ। ময়দাখিনি মথোঁতে কোমলকৈ মথিব লাগে। সাধাৰণতে আমি লুচি বনাবলৈ যেনেদৰে মথোঁ তেনেদৰে কোমল হ'লেই হ'ব। ময়দাও আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি ল'ব পাৰে, কাৰণ আমাৰ 3জন মেম্বাৰৰ বাবেহে মই বনাইছিলোঁ, সেয়ে 1.5 কাপ ময়দা লৈছোঁ। এতিয়া ময়দাখিনি মঠা হৈ গৈছে, পুনৰ মই 1 চামুচমান ৰিফাইন তেল দি সানি অলপ সময়ৰ কাৰণে ঢাকি ৰাখিম। আনফালে এখন ফ্ৰাই পেনত মই 1 টেবুল চামুচ ৰিফাইন তেল দি লৈছোঁ আৰু তাতে 2টা ডাঙৰ চাইজৰ পিঁয়াজৰ কুটি লোৱাখিনি দি দিছোঁ। অকণমান সময় লৰাই লৈছোঁ আৰু তাতে মই 1/2 চামুচৰ সমান নহৰু কুটি লোৱা দি দিছোঁ আৰু আদা। নহৰু আদাই টেষ্টটো বঢ়ায়। আৰু লগতে মিক্সিত মাৰি লোৱা চিকেনখিনি দি দিছোঁ আৰু চিকেনখিনি ভালদৰে লৰাই লৈ মই তাতে সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আৰু 1/2 চামুচ জালুকৰ গুড়ি দি দিছোঁ। আপোনালোকে জালুকৰ গুড়ি বেছিকৈ দিব পাৰে, মই ল'ৰাৰ বাবে বনাইছিলোঁ বাবে কমকৈ দিছোঁ। এতিয়া চিকেনখিনি হৈ গৈছে। এতিয়া মঠি থোৱা ডোটোৰ পৰা সৰু সৰু বল বনাই লৈছোঁ। বলটোত অকণমান ময়দা লগাই পাতলকৈ বেলি লৈছোঁ। ছাইডৰখিনি বেছিকৈ পাতল হ'ব লাগে, মাজৰখিনি অলপ ডাঠ হৈ থাকিব লাগে। এনেদৰে ৰুটিখন বেলা হৈ গৈছে আৰু তাত মই 1 চামুচ চিকেনৰ মিশ্ৰণ দি লৈছোঁ আৰু জোনবিৰিৰ দৰে এফালে হেঁচি পুনৰ 2টা আগ লগ লগাই 1টা শ্বেপ দিছোঁ। এনেদৰে শ্বেপটো চাবলৈ ভাল লাগে। পুনৰ মই একেদৰে 1/2 ৰুটি বেলি লৈছোঁ। আৰু ৰুটিখন হোৱাত তাত
চিকেনৰ মিশ্ৰণ এচামুচ লৈ পুনৰ মই এটো এফালে কোচ দি আনফালে এচা মাৰি মাৰি এনেদৰে এটা ডিজাইন কৰিছোঁ এটা বাটিত মই চাৰিটা হুকান জলকীয়া লৈছোঁ আৰু তাত গৰম পানী দি অলপ সময় তিয়াই ৰাখিছোঁ এতিয়া মই কুকাৰত পানী আধালৈকে দি ওপৰত ফুটা খৰাহিটো দি এখন তিতা গামোচাৰে ভালদৰে মেৰিয়াই দিছোঁ গামোচাখন তিয়াই ল'লে ভাপবোৰ বাহিৰলৈ ওলাই আহিব নোৱাৰে তাতে মই ৰিফাইন তেলেৰে ব্ৰাছডালেৰে অকণমান গ্ৰীছ কৰি লৈছোঁ যাতে মোমোবোৰ লাগি নধৰে কুকাৰৰ পানীখিনি গৰম হোৱাৰ ওপৰলৈ ভাপ আহিবলৈ ধৰাত মই এটা এটাকৈ মোমো দি এখন কাঁহৰ কাঁহী শৰাইত ঢাকি দিছোঁ প্ৰায় 3 মিনিটমানৰ পাছত মোমোকেইটা হৈ গৈছে আৰু মই এটা এটাকৈ প্লেট এখনত নমাই ৰাখিছোঁ এই মোমো খাবলৈ খুব সোৱাদ হয় মোৰ ল'ৰাই এই মোমো পালে তাক একোৱেই নালাগে খুব ভাল পায় পুনৰ একেদৰে মই এটা এটাকৈ মোমো দি লৈছোঁ এনেদৰে মই আটাইবোৰ মোমো বনাই লৈছোঁ মই এবিধ চাটনি ৰেচিপি দিছোঁ যদিও আগতেও মোৰ চেনেলত চাটনি ৰেচিপি আছে আপোনালোকে চাব বিচাৰিলে মই তাৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দি থ'ম আপোনালোকে তাত গৈ চাব পাৰিব তিয়াই থোৱা জলকীয়াকেইটা মিক্সিৰ বাতিটোত দি এফুট নহৰু আৰু পানী অকণমান দি মিক্সিত মাৰি লৈছোঁ এনেদৰে জলকীয়া চাটনি ৰেডি কৰি মোমোৰ সৈতে পৰিৱেশন কৰিছোঁ